শুনি মনে আতি রঙ্গ মন জানিলো হাইকাতে জনিত ঈশ্বর মুরগন থেকে নারায়ণ গর্গরিষি কানিত কবিয়ায়া ধনেত আতাই সযুগ আসনেতে দুর্বঙ্গে কৃষ্ণ হইবা অবতার দাপর যুগর হনেতে সেহি কথা আহি মনত পড়িল কৃষ্ণ কপাই লুহুলাগ প্রেম গইলা সরে দনে দৱতে পৰি প্রণামিলা মহাভাগ শৰণ ধূলি হিরে লইলা তুলি কৃতাঞ্জলি ধৰি পাশে মহামহতি আৰম ভিলা স্তুতি বিষয়ত খেদ কৰি মুকুন্দর দ্বারা শ্রীকৃষ্ণ স্তব ছবি হে প্রভু নারায়ণ ইটু নর নারীগণ ধৈলা তাজ মায়ায়ে মোহিত তুমি হেন বান্ধবক এতেকে হেন ভজয় মিছা কর্ম তেগে করে চিত আপোনাক বনিছি মোৰ ভাইজা মোৰ স্বামী বুলি দুখময়ত বৃহতে সুখম আশয়ে থাকে নুসুমৰে তোমাৰ শুমলি সুতক কুকুৰ আদি জন্মটো বিষয় সুখ পাৱে আত দেখি অসাক্ষাত তোমাৰ জন কিন্তু মনুষ্য জন্মত দিনে অন্যত্ৰ জন্মত নাহি জাত হেন নদ তনু ইটো ভাৰত ভূমিত পায়া নাহি একো ইন্দ্ৰিয় বিকল তবু যিটো মূঢ়নৰে তুমি প্ৰাণ ঈশ্বৰৰ নভজয় চৰণ কমল গৃহ অন্ধ কৃপ পাই পৰিতাতে সমুদায় ৰাত্ৰি দিনে মৰে চিন্তা কৰি চিনলোভে পশু যেন মহাঅন্ধ ভূতে পৰি আপোনাৰ দুখে যায় মৰি এসম্বাদ ইটো গতি কেৱলে নুহিকে প্ৰভু মোৰ কিবা হৈবে গতি অসংখ্যাত
আয়ু মোৰ সকলো বিফলে গ'ল নকৰিলো তোমাৰ মহাৰংগে মদ গৰ্ভে অন্ধ কৰিলে কম ক দেহা কুমাৰ নিলু মা কৰি পুত্ৰ ভাৰ্যা ধন মাত্ৰ স্বপ্ন তুমি চিন্তিলো দুষ্ট চিন্তা মাঝে পৰি এই পুষ্য কলে ওর গৃহবাস নিৰন্তৰ নৰদেহ মানিয়া চতুৰঙ্গ দুলে জুৰি প্ৰজতি বসুন্ধৰি নকৰিলো কটাই চিন্তা কৰি মৰে মাত্ৰ বিষয় তুমি অপ্ৰমত্ত ভূয়া মায়া শীঘ্ৰ নচায়া কৈত এৰাই মাত্ৰ তাৰ বাবে লহ লহ চিপা কৰি